Hello viewers, welcome to Food and Life X channel. হেল্ল' ভিউৱাৰ্ছ, পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজিৰ এই ভিডিঅ'ত মই একেবাৰে এটা সোৱাদ লগা এগ ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। একেবাৰে পৃথক এটা ৰেচিপি, কিন্তু খাবলৈ খুব সোৱাদ লগা হ'ব আৰু খুব কম সামগ্ৰীৰে মই এই ৰেচিপিটো বনাম। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। ৰেচিপিটো বনাবলৈ এয়া মই প্ৰথমতে ডিম বইল কৰি লৈছোঁ। ইয়াত মই 6টা ডিম লৈছোঁ। আপোনালোকৰ নিজৰ প্ৰয়োজন অনুপাতে কম বা বেছি কৰি ল'ব পাৰিব। এতিয়া এই ডিমকেইটা প্ৰথমে এনেকৈ মই কটাৰীৰ সহায়েৰে মাজতে দুভাগ কৰি যাম। এয়া মই এটা ডিম দুভাগ কৰি ল'লোঁ আৰু তেনেকৈয়ে মই বাকী ডিমকেইটাও দুভাগ কৰি যাম। এই ৰেচিপিটো মই এখন ধাবাত খাইছিলোঁ আৰু মোৰ ৰেচিপিটো খাই খুবেই ভাল লাগিল। সেইকাৰণে মই ভাবিলোঁ এবাৰ ঘৰত এনেকৈ ট্ৰাই কৰি চাওঁ বনাই, আৰু আপোনালোকৰ লগতো এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ৰুটি, ভাত, পৰঠা, নান বা পাও, ব্ৰেড যেনেকুৱাই নহওক সকলোৰে লগতে এই ৰেচিপিটো খাব পাৰি। খাই খুব ভাল লাগে ৰেচিপিটো। আপোনালোকে নিশ্চয় এবাৰ ঘৰত এই ৰেচিপিটো ট্ৰাই কৰি চাব। আৰু এই ৰেচিপিটোৰ কাৰণে মই যে ডিমকেইটা এনেকৈ কাটি লৈছোঁ, এই ডিমকেইটা মই সামান্য ঠাণ্ডা হ'বলৈ দিছোঁ। একেবাৰে গৰমে কাটিলে কেতিয়াবা ভাঙি যোৱাৰ চান্স থাকে। এয়া মই গোটেই ডিমকেইটা এনেকৈ মাজতে ফালি ল'লোঁ। এতিয়া এইকেইটা মই চেলো ফ্ৰাই কৰিম। তাৰ বাবে এখন ফ্ৰাই পেনত এনেকৈ তেল দি লৈছোঁ আৰু অকণমান চাৰিওফালে স্প্ৰেড কৰি ল'লোঁ। আপোনালোকে যদি বিচাৰে কেৰাহীও ল'ব পাৰে। এতিয়া মই এনেকৈয়ে এপিচকৈ ডিমৰ পিচকেইটা ফ্ৰাই কৰি ল'ম। আৰু প্ৰথমতে মই যি কুহুমৰ ছাইডটো আছে সেই কুহুমৰ ছাইডটোহে ফ্ৰাই কৰি ল'ম। তাৰপিছতহে মই আকৌ ওপৰৰ ছাইডটো ফ্ৰাই কৰিম। আৰু এইখিনি ফ্ৰাই কৰোঁতে মই একেবাৰে ল' ফ্লেমতে ফ্ৰাই কৰিম। আৰু এই ডিমকেইটা ফ্ৰাই কৰোঁতে মই বৰ বেছিকৈ একেবাৰে উতলা গৰম হোৱাকৈ তেলখিনি গৰম কৰি লোৱা নাই। সামান্য গৰম হোৱাতেই মই ডিমকেইটা ফ্ৰাই কৰিছোঁ। অকণমান চাৰিওফালে লৰাই দিছোঁ যাতে ভালকৈ চাৰিওফালে ফ্ৰাই হৈ যাওক। এটা ছাইডৰ পৰা ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া মই এই ডিমৰ পিচকেইটা লুটিয়াই দিম আৰু ওপৰৰ যিটো ছাইড আছিলে, মানে হোৱাইট পৰ্চনটো যিটো আছিলে, সেই ওপৰৰ পৰ্চনটো এতিয়া ফ্ৰাই কৰি ল'ম। গোটেইখিনি মই এনেকৈ লুটিয়াই দিছোঁ আৰু কিছু সময়ৰ কাৰণে আকৌ ফ্ৰাই কৰি ল'ম ল' ফ্লেমতে। ডিমখিনি ফ্ৰাই কৰোঁতে মই ৰিফাইন অইল ইউজ কৰিছোঁ। আপোনালোকে যদি বিচাৰে মিঠাতেলো ইউজ কৰিব পাৰিব। এইখিনি এটা ছাইডৰ পৰা ফ্ৰাই হৈ গ'ল। এবাৰ মই আকৌ ওলোটা কৰি দিম, আকৌ এবাৰ ফ্ৰাই কৰি ল'ম কুহুমৰ ছাইডটো। আৰু দেখা পাইছে কিমান ধুনীয়া এটা গল্ডেন ব্ৰাউন কালাৰ হৈছে। যিসকলে ডিম খাই ভাল পায় তেওঁলোকৰ কাৰণে এটা খুবেই সোৱাদ লগা ৰেচিপি হয়। আপোনালোকে নিশ্চয় এবাৰ ঘৰত ট্ৰাই কৰি চাব। এয়া মোৰ ডিমখিনি ফ্ৰাই হৈ গ'ল। দেখা পাইছে সকলো ফালৰ পৰা ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। মই এখন প্লেটত এনেকৈ উলিয়াই ছেপাৰেট কৰি থ'ম আৰু এইখিনি ঠাণ্ডা হ'বলৈ দিম। আনফালে এখন কেৰাহীত মই এনেকৈ তেল গৰম কৰি ল'লোঁ। তেলখিনি গৰম হোৱাত ইয়াতে মই মিহিকৈ কাটি লৈছিলোঁ পিঁয়াজ, সেইখিনি দি দিছোঁ। ইয়াত মই 2টা ডাঙৰ ছাইজৰ পিঁয়াজ দিছোঁ। আপোনালোকৰ গ্ৰেভিটো যিমান প্ৰয়োজন সেই অনুপাতে যিখিনি ইনগ্ৰিডিয়েণ্টছ আছে সেইখিনি কম বেছি কৰিব পাৰিব। কিছু সময় এইখিনি ফ্ৰাই কৰি লৈছোঁ। জাষ্ট কালাৰটো চেঞ্জ হোৱালৈকে মই ফ্ৰাই কৰিলোঁ।
ইয়াতে এতিয়া এনেকৈ দীঘল দীঘলকৈ কাটি লোৱা বিলাহী আছিলে, সেই বিলাহীখিনি এড কৰি দিছোঁ আৰু সেইখিনিও এবাৰ পিঁয়াজখিনিৰ লগত মিক্স কৰি ফ্ৰাই কৰি লৈছোঁ। ইয়াত এতিয়া মই এড কৰিম কেপচিকামখিনিও এনেকৈ মই দীঘল দীঘলকৈ কাটি লৈছোঁ বিলাহী কাটাৰ দৰে। কিছু সময় ফ্ৰাই কৰি ল'লোঁ। ইয়াত এতিয়া মই নিমখ দিছোঁ আৰু নিমখ দি ভালদৰে মিক্স কৰি লৈছোঁ। আমি সকলোৱে জানো যে নিমখ দিলে বিলাহী গলি যায়। নিমখখিনি দি ভালদৰে মিক্স কৰি ল'লোঁ। ইয়াত এতিয়া নেক্সট এড কৰিম মই জিঞ্জাৰ গাৰ্লিক পেষ্ট, 1 টিস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট এড কৰিছোঁ আৰু সেইখিনিও মিক্স কৰি বাকী মছলাখিনিৰ লগত ফ্ৰাই কৰি লৈছোঁ। জিঞ্জাৰ গাৰ্লিক পেষ্টৰ যিটো স্মেল থাকে সেইটো যোৱালৈকে এইখিনি মই ফ্ৰাই কৰিম। কিছু সময় ফ্ৰাই কৰি ল'লোঁ। ইয়াত এতিয়া মই 1/2 টিস্পুন হালধি পাউডাৰ এড কৰিলোঁ আৰু সেইখিনিও মিক্স কৰি ভালকৈ ভাজি ল'লোঁ। কিছু সময় ভজাৰ পিছত দেখা পাইছে লাহে লাহে বিলাহীখিনি গলি আহিছে। ইয়াতে এতিয়া 1/2 টিস্পুন ধনিয়া পাউডাৰ বা কৰিয়েণ্ডাৰ পাউডাৰ, 1/2 টিস্পুন জিৰা পাউডাৰ বা কিউমিন পাউডাৰ আৰু 1/2 টিস্পুনৰ সমান গৰম মছলা এড কৰিলোঁ। এইখিনিও এতিয়া ভালদৰে মিক্স কৰি বাকী গোটেই ইনগ্ৰিডিয়েণ্টছখিনিৰ লগত ভাজি ল'ম কিছু সময়ৰ কাৰণে। একেবাৰে ল' ফ্লেমতে মই ভাজিছোঁ গোটেইখিনি। কিছু সময় ফ্ৰাই কৰি লোৱাৰ পিছত ইয়াতে মই 1 টিস্পুন টমেটো কেচাপ এড কৰিলোঁ আৰু লগতে 1/2 টিস্পুন গ্ৰীণ চিলি চচ এড কৰিলোঁ। মই ইয়াত গ্ৰীণ চিলি চচ ইউজ কৰিছোঁ। আপোনালোকে যদি বিচাৰে ৰেড চিলি চচো ব্যৱহাৰ কৰিব পাৰিব, নাইবা যদিহে চচ নিদিয়ে তেন্তে ইয়াত জলকীয়াও দিব পাৰিব। এই গোটেইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু কিছু সময় এনেকৈয়ে ফ্ৰাই কৰি লৈছোঁ। এতিয়া ইয়াতে মই 1/2 টিস্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিলোঁ। এইটো কেৱল কালাৰৰ কাৰণেই ব্যৱহাৰ কৰা হয়, এইটোত জ্বলা নাথাকে। গোটেইখিনি মিক্স কৰি ল'লোঁ। এতিয়া অলপ পানী এই গ্ৰেভিখিনিত দি লৈছোঁ আৰু ভালদৰে মিক্স কৰি লৈছোঁ। প্ৰথমতে অকণমান পানী দিলোঁ আৰু অলপ পানী দিম মই। প্ৰায় 1 কাপ জোখৰ পানী ইয়াত মই এড কৰিলোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ আৰু এতিয়া ঢাকি দিম আৰু কিছু সময় এনেকৈ সিজিবলৈ দিম। কিছু সময় হৈ গ'ল আৰু মছলাখিনিও প্ৰায় ধুনীয়াকৈ সিজিছে। মই আৰু অকণমান এইখিনি ফ্ৰাই কৰিম। আকৌ এবাৰ মই ঢাকি দিম আৰু প্ৰায় 2 মিনিটমান ল' ফ্লেমতে মই সিজিবলৈ দিম। প্ৰায় 2 মিনিট হৈ গ'ল। এবাৰ ঢাকনাখন উঠাই চাওঁ আৰু চাওক মছলাখিনি খুব ধুনীয়াকৈ সিজি গ'ল, ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু গোটেই মছলাখিনিৰ পৰা ধুনীয়াকৈ তেলো ছেপাৰেট হৈ আহি আছে। ইয়াতে এতিয়া মই 1 টিস্পুন চাট মছলা পাউডাৰ এড কৰিলোঁ। এইখিনি মিক্স কৰি লওঁ প্ৰথমতে গ্ৰেভিটোৰ লগত। ভালদৰে এবাৰ মিক্স কৰি ল'লোঁ। ইয়াত মই বিলাহীটো দীঘল দীঘলকৈ কাটি স্লাইচৰ নিচিনাকৈ দিছিলোঁ, কিন্তু আপোনালোকে যদি বিচাৰে বিলাহীটো পেষ্ট কৰি পিউৰি হিচাপেও ইয়াত এড কৰিব পাৰে। এইখিনি কিছু সময় ফ্ৰাই কৰিলোঁ আৰু দেখা পালে গোটেই তেলটো ছেপাৰেট হ'ল। ইয়াত এতিয়া মই আকৌ পানী এড কৰিলোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু ধুনীয়াকৈ আৰু অলপ পানী দি উতল আহিবলৈ দিম। এটা জাষ্ট গ্ৰেভি নিচিনা কৰি লৈছোঁ। কিছু সময় উতলাই ল'লোঁ। ইয়াত এতিয়া মই অকণমান নিমখ এড কৰিছোঁ। মই ইয়াত গ্ৰেভিটো অনুপাতে নিমখ এড কৰিছোঁ। যদিহে আপোনালোকৰ প্ৰয়োজন হয় নিমখ এড কৰিব আৰু যদিহে নহয় তেতিয়াহ'লে নিমখ এড নকৰিলেও হ'ব।
সামান্য পানী আৰু দিলোঁ। এতিয়া এটা উতল আহিবলৈ দিম। লাহে লাহে গ্ৰেভিটো উতলি আহিছে। ইয়াত এতিয়া মই যে ফ্ৰাই কৰি ৰাখিছিলোঁ, ফ্ৰাই কৰি ৰখা যে ডিমৰ পিচ কেইটা আছিলে সেইকেইটা লাহে লাহে দি যাম। খাবলৈ খুব সোৱাদ লগা হয় আৰু বনাবলৈও খুব সহজ। দেখা পাইছে ঘৰতে থকা ইনগ্ৰিডিয়েণ্টছসমূহৰ পৰা আমি এই ধুনীয়া ৰেচিপিটো বনাব পাৰোঁ। সামান্য লৰাই দিছোঁ, গোটেই গ্ৰেভিটো অকণমান লৰাই ছাইড কৰি দিছোঁ আৰু ইয়াত অকণমান মই পানী দিম, কাৰণ যিহেতু এতিয়া আমি এইখিনি কিছু সময় উতল আহিবলৈ দিম। সেইকাৰণে যদিহে পানী একেবাৰে শুকাই যায় তেতিয়াহ'লে মছলাটো তলত জ্বলি যাব পাৰে। সেইকাৰণে অকণমান পানী দি পিনে মই গ্ৰেভিটো অকণমান জুলীয়া কৰি লৈছোঁ। এতিয়া মই প্ৰায় ল' ফ্লেমত 2 মিনিটৰ কাৰণে এই গ্ৰেভিটো উতল আহিবলৈ দিম আৰু অকণমান ঢাকি দিছোঁ। প্ৰায় 2 মিনিট হৈ গ'ল। মই এবাৰ ঢাকনাখন উঠাই গ্ৰেভিটো চাই ল'ম কেনেকুৱা হৈছে। আৰু এয়া চাওক কিমান এটা ধুনীয়া কালাৰ হৈছে গ্ৰেভিখিনিৰ, নহয় জানো? এতিয়া অকণমান মই এনেকৈ মাজত লৰাই দিছোঁ যাতে মছলাখিনি তলত লাগি নধৰক আৰু ডিমখিনিও যাতে ধুনীয়াকৈ মছলাখিনিৰ লগত মিক্স হৈ যাওক। এখন চামুচেৰে এনেকৈ মই যে গ্ৰেভিখিনি আছিলে সেইখিনি ডিমখিনিৰ ওপৰত দি দিছোঁ আৰু অকণমান সময় ল' ফ্লেমতে এনেকৈ উতল আহিবলৈ দিম। মই অকণমান এই গ্ৰেভিটো শুকুৱাই দিম, সেইকাৰণে উতলাইছোঁ। আপোনালোকে যদি গ্ৰেভিটো অকণমান বেছিকৈ জুলীয়া হোৱাটো বিচাৰে তেতিয়াহ'লে ইয়াত অকণমান গৰম পানী, উতলা গৰম পানী এড কৰিব পাৰিব। আপোনালোকে যদি মোৰ চেনেলৰ আন ভিডিঅ'সমূহ চাব বিচাৰে তেন্তে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত মোৰ চেনেলৰ লিংকটো দিয়া আছে। আপোনালোকে তাত গৈও মোৰ চেনেলৰ বেলেগ বেলেগ ভিডিঅ' আপোনালোকে চাব পাৰিব। আৰু আজিৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেতিয়াহে মোৰ চেনেলৰ আহিবলগীয়া বেলেগ নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে প্ৰথমতে পাব আৰু সেইখিনি আপোনালোকে চাব পাৰিব। মই কিছু সময় এনেকৈ ল' ফ্লেমতে গোটেই গ্ৰেভিটো অকণমান উতলাই আছোঁ, কাৰণ মছলাখিনি ভালকৈ ফ্ৰাই হ'লেহে ৰেচিপিটোৰ আচল যিটো টেষ্ট সেইটো পোৱা যায়। গ্ৰেভিটো প্ৰায় হৈছেগৈ। যে ডিমকেইটা আছিলে সেই ডিমৰ ভিতৰত ধুনীয়াকৈ মছলাৰ যি টেষ্টটো সোমাই গ'ল। ইয়াত এতিয়া প্ৰথমতে মই এড কৰিছোঁ 1 চামুচ নেমু টেঙাৰ ৰস বা লেমন জুচ আৰু নেক্সট এড কৰিম মিহিকৈ কাটি লোৱা ধনিয়া পাত বা কৰিয়েণ্ডাৰ লিভছ। এইখিনি দি মই সামান্য লৰাই দিম ধুনীয়াকৈ, যাতে যি লেমন জুচ এড কৰিছিলোঁ সেইটোৰ টেষ্টটো আৰু ধনিয়া পাতৰ যি টেষ্ট বা গোন্ধটো গ্ৰেভিটোত ধুনীয়াকৈ মিক্স হৈ যাওক। সামান্য লৰাই দিলোঁ। এতিয়া এইখিনিতে মই প্ৰায় 1/4 টিস্পুন ব্লেক সল্ট অৰ্থাৎ ক'লা নিমখ এড কৰিলোঁ আৰু গেছৰ ফ্লেমটো বন্ধ কৰি ঠাণ্ডা হ'বলৈ দিলোঁ। আৰু এয়া দেখা পাইছে কিমান সুন্দৰ, একেবাৰে দেখিলেই জিভাৰ পানী পৰা টেষ্টি এগ ৰেচিপি ৰেডি হৈ গ'ল। মই এখন প্লেটত এনেকৈ উলিয়াই ল'লোঁ আৰু একেবাৰে এটা ইউনিক ষ্টাইলত বনোৱা এই ৰেচিপিটো আজি আপোনালোকৰ কেনেকুৱা লাগিল মোক শেষত জনাবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।